স্বাস্থ্য বিভাগৰ নিযুক্তিত হৈছিল নেকি দুৰ্নীতি পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ নিযুক্তিটো কেলেংকাৰীৰ সন্দেহ ইন্দ্ৰাণী কাণ্ডত গ্ৰেপ্তাৰ হোৱা অনুৰাগ চলিহাৰ ভাড়াঘৰত দমে দমে স্বাস্থ্য বিভাগৰ লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ নিযুক্তিৰ নথিপত্ৰ উদ্ধাৰ হোৱাৰ পাছতে বহুজনৰ মনত উদয় হৈছে এই প্ৰশ্ন মঙ্গলবাৰে পুৱাই অনুৰাগক লগত লৈ নুনমাটিৰ আনন্দনগৰত থকা এই ঘৰটোত উপস্থিত হৈছিল সানমাৰী আৰক্ষী নিবিড় মুহূৰ্তৰ ফটো ভাইৰেল হোৱাৰ পাছত চৰম পথ বাছি লোৱা ইন্দ্ৰাণী তহবিলদাৰৰ এই পিতৃ গৃহতে ভাৰতীয় হিচাপে থাকি চাকৰিৰ বজাৰ মিলিছিল অনুৰাগ চলিহাৰ বুধবাৰে আৰক্ষীয়ে জব্দ কৰিছে স্বাস্থ্য বিভাগৰ লগতে পঞ্চায়ত আৰু গ্ৰামোন্নয়নত নিযুক্তি পোৱা বহু যুৱক যুৱতীৰ নথি আনকি সানমাৰী আৰক্ষীৰ হাতত পৰিছে বহু চাকৰি প্ৰাৰ্থীৰ এডমিট কাৰ্ড দমে দমে নথিপত্ৰ জব্দ হোৱা এইখন ঘৰতে অভিমন্যু দাসে পিষ্টল টোৱাই অনুৰাগৰ পৰা কাঢ়ি লৈছিল আইফোন যি আইফোনৰ গেলেৰীত উদ্ধাৰ হোৱা এখন ফটোৰ বাবে আত্মহত্যা কৰিব লগা হৈছিল ইন্দ্ৰাণী তহবিলদাৰে যিখন ফটোৰ বাবে তল ওপৰ হৈছে বিজেপি দল যিখন ফটোৰ বাবে জেলৰ আলোহী হ'ব লগা হৈছে কালিলৈকে ইনোভা ফৰ্চুনাৰ স্কৰপিঅ'ত ঘূৰি বিলাসী জীৱন যাপন কৰা চাৰিগৰাকী বিজেপি নেতা সুৰৰ দৰে পলাই ফুৰিব লগা হৈছে দিন দুপৰতে হাতত পিষ্টল লৈ গুৱাহাটীত গুণ্ডাগিৰি কৰা বিজেপি নেতা অভিমন্যু দাস কিন্তু এতিয়াও অনুৰাগক ভাবুকি দিয়া কুলদীপ দাসৰ ওপৰত মৰম কমা নাই আৰক্ষীয়ে যাৰ বাবে আইফোন কাঢ়ি আনোতে ঘটনাস্থলীত উপস্থিত থকাৰ পিছতো সানমাৰী আৰক্ষীয়ে প্ৰশ্ন এটাও কৰা নাই কুলদীপ দাসক বিপৰীতে এইবাৰ জেল ফেৰত বিজেপি নেতা দিবনৰ বাবে সানমাৰী আৰক্ষীৰ সমন পাইছে মহানগৰীৰ আন দুই বিজেপি নেতা মৃগাংক বৰ্মন আৰু প্ৰণৱ লহকৰে বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্য সঞ্জীৱ শৰ্মা আৰু কপিল তালুকদাৰৰ দৰে মৃগাংক বৰ্মন আৰু প্ৰণৱ লহকৰকো ইন্দ্ৰাণী অনুৰাগৰ সেই বিশেষ ফটোখন পলাইছিল দিবন ডেকাই সোমবাৰে সঞ্জীৱ শৰ্মা আৰু কপিল তালুকদাৰক একেৰাহে ১১ ঘণ্টা জেৰা কৰাৰ দৰে মৃগাংক বৰ্মন আৰু প্ৰণৱ লহকৰকো সুধিবলৈ সানমাৰী আৰক্ষীয়ে সাজু কৰিছে একাধিক প্ৰশ্ন ইন্দ্ৰাণী অনুৰাগৰ গোপন ফটো ইফাল সিফাল কৰা দিবন ডেকা এতিয়া বন্দী হৈ আছে সানমাৰী থানাৰ লকআপত গেলা গৰমত সালসলনি কৰি পাণবজাৰ আৰু সানমাৰী থানাৰ হাজতত সময় পাৰ কৰিব লগা হৈছে কোটিটকীয়া দালাল অনুৰাগ চলিহাৰ বিপৰীতে এতিয়াও মহানগৰ আৰক্ষীয়ে সন্ধান পোৱা নাই ইন্দ্ৰাণী কাণ্ডৰ মূল অভিযুক্ত অভিমন্যু দাসৰ ঋতিক কৌশিক আৰু বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট